এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজ্য বন্ধ হ'ব বা বন্ধ হ'ল 1710 খন প্ৰাথমিক বিদ্যালয় একত্ৰীকৰণৰ বাবে বন্ধ হ'ল 1500ৰো অধিক প্ৰাথমিক বিদ্যালয় চৰকাৰে হেহুতীয়াকৈ ঘোষণা কৰিছিল প্ৰাথমিক বিদ্যালয় একত্ৰীকৰণৰ কথা আৰু ইয়াৰে বৰপেটা জিলাত 62 খন বঙাইগাঁও 68 কাছাৰত বন্ধ হৈছে 29 খন বিদ্যালয় দৰঙত বন্ধ হোৱা বিদ্যালয়ৰ সংখ্যা 34 85 খন বন্ধ হৈছে ধেমাজি জিলা ধুবুৰীত বন্ধ হৈছে 56 খন বিদ্যালয় ডিব্ৰুগড়ৰ ফালে বন্ধ হৈছে 60 খন প্ৰাথমিক বিদ্যালয় গোৱালপাৰাত বন্ধ হৈছে 89 খন প্ৰাথমিক বিদ্যালয় আৰু লগতে 45 খন বিদ্যালয় বন্ধ হৈছে গোৱালপা গুলাঘাটত হাইলাকান্দিত বন্ধ হৈছে বিদ্যালয়ৰ সংখ্যা 59 খন জোৰহাটত বন্ধ হৈছে 182 খন বিদ্যালয় কামৰূপ মহানগৰত 94 খন উচ্চ আৰু উচ্চ প্ৰাথমিক বিদ্যালয়ত লাগিছে তলা ধৰণে তিনিচুকীয়াত বন্ধ হ'ল 50 খন বিদ্যালয় শোণিতপুৰ জিলাত বন্ধ হৈছে 105 খন বিদ্যালয় আৰু শিৱসাগৰ জিলাত বন্ধ হৈছে 136 খন বিদ্যালয় ইফালে নলবাৰীত বন্ধ হৈছে 134 খন বিদ্যালয় নগাঁও জিলাত বন্ধ হোৱা বিদ্যালয়ৰ সংখ্যা 90 খন 148 খন বিদ্যালয় বন্ধ হৈছে মৰিগাঁওত আৰু কৰিমগঞ্জত বন্ধ হৈছে 49 খন বিদ্যালয় দীঘলীয়া এই তালিকা স্কুলসমূহ বন্ধ হৈছে এমালগামেশ্যনৰ যি প্ৰক্ৰিয়া ৰাজ্যত আৰম্ভ হৈছে সেই এমালগামেশ্যন বা একত্ৰীকৰণৰ সেই প্ৰক্ৰিয়াৰ অধীনত ৰাজ্যত বন্ধ হ'ল 1710 খন প্ৰাথমিক বিদ্যালয়